Guys, welcome back to my YouTube channel. Guys, I'm here BI khonlo jabo laisu. Guri am lage sai thikbo video tu. Ye dukan khonot gift bur sai asu. Etu pasand hoise, etu kon bhal lagise gift tu. Aru agor duta man salu bor eta pasand hua nai. Aru eta sai su etu bor eta pasand hua nai. কিছুমান ভাল লাগে আৰু কিছুমান বৰ এটা পচন্দ কিন্তু বন্ধুৰ ভণ্টিৰ বিয়াত যাম গোটেই ভাল গিফ্ট এটা লৈ গ'লে ভাল লাগিব নিজৰে গতিকে দোকানীজনক ক'লোঁ যে এইটোকে পেক কৰি দিব বুলি এয়া আমি গিফ্টটো লৈ ওলালোঁ এতিয়া বিয়া যাব ওলাইছোঁ এই বিয়া ঘৰত কফি একাপ খাই সময়টো পাৰ কৰোঁ বুলি ভাবিছোঁ কফিৰ আয়োজন কৰিছে গতিকে দাদাজনক ক'লোঁ যে কফি একাপ দিয়ক দাদাজন বৰ মিচিকাকৈ ধুনীয়াকৈ হাঁহি দিছে কফি একাপৰ জুতিটো লওঁ কাৰণ আমি জানো যে চাহ বা কফি একাপ খালে মাইণ্ডটো ফ্ৰেছ হয় গতিকে একাপ লৈছোঁ খাবলৈ কফিটো খাই পেলাই বহুত টেষ্টি লাগিল এজনী ছোৱালী যেতিয়া ডাঙৰ দীঘল কৰি ঘৰৰ পৰা ওলাই দিবলগীয়া হয় এয়া কিমান দুখৰ কথা এই ঘৰৰ মানুহ ঘৰৰ পৰিয়ালে গম পায় কিন্তু চিৰসত্য যে এদিন আনৰ ঘৰলৈ যাবই লাগিব এয়া কইনাজনীৰ কাষত গৈছোঁ তাইক গিফ্টটো দিবলৈ এয়া তাইক গিফ্টটো দিছোঁ গিফ্টটো দি ভগৱানক প্ৰাৰ্থনা কৰিলোঁ যে তাই সুখৰ সংসাৰ হওক এয়া দৰা আহি পাইছেহি দৰাক ভৰি ধুৱাবলৈ কইনাঘৰীয়ে ৰৈ আছে গেটত